Hello friends, welcome to my new video. আজি আমি জানিবলৈ চেষ্টা কৰিম what is C++. C++ is a general purpose programming language created by Version Studios as an extension of the C programming language or C with classes. C++ এটা general purpose programming language আৰু ইয়াক ক্ৰিয়েট কৰিছিলে Version Studios. So C programming আমাৰ এক্সটেনশ্যনটো হ'ল .cpp আৰু আছে আমি তাক জানিবলৈ বিতংকৈ জানিব চেষ্টা কৰিম। সো আমি জানিব লাগিব C++ হয়নো কি। C++ হ'ল এটা কম্পাইলাৰ টাইপ লেংগুৱেজ আছে। ধৰক আমি 100টা লাইন C++ লিখিলোঁ। ধৰক আমি লাইনত সেমিকলন বা পেৰেণ্ঠেছিছটো লিখিবলৈ পাহৰি গ'লোঁ। তাক সেই কম্পাইলাৰটোৱে আপোনাক দেখুৱাই দিব যে কোনটো লাইনত ভুল আছে বা আপুনি লিখিবলৈ পাহৰি গ'ল। তাৰপিছত আমি জানিব লাগিব C++ ইজ এ মেচিন ইণ্ডিপেণ্ডেণ্ট লেংগুৱেজ হয়। এটা ইণ্ডিপেণ্ডেণ্ট লেংগুৱেজ হয় C++, মেচিন লাৰ্ণিঙতো ব্যৱহাৰ কৰা হয় C++, আৰু এটা অবজেক্ট অৰিয়েণ্টেড উইথ ছাপোৰ্ট অবজেক্টছ এণ্ড ক্লাছেছ। অবজেক্ট অৰিয়েণ্টেড লেংগুৱেজ হয়। আপোনাৰ ওচৰত অবজেক্ট আছে, যেনেকৈ লেপটপ, কম্পিউটাৰ যি আছে, আপোনাৰ ওচৰত মোবাইল আছে, সেইবোৰ আমি প্ৰগ্ৰেমিং লেংগুৱেজত ব্যৱহাৰ কৰিবলৈ হ'লে আমি C++ ব্যৱহাৰ কৰিব লাগিব। চ' আমি C++ৰ বেছিক জ্ঞানখিনি জানি গ'লোঁ। তাৰপিছত আমি চাম যে ক'ত C++ ব্যৱহাৰ হয়। আপুনি ছফ্টৱেৰ ডেভেলপাৰ বনিব পাৰিব C++ শিকি, ছফ্টৱেৰ ইঞ্জিনিয়াৰ বনিব পাৰিব ডাঙৰ কোম্পানীত। যেনে C++ ক'ত ব্যৱহাৰ হয়, 10 extremely apps written in C++ extreme powerful, যেনে Photoshop, YouTube, Amazon.com, Windows OS, Microsoft Office, Google, যাক আমি ব্যৱহাৰ কৰোঁ চাৰ্চ ইঞ্জিন ৰূপে। চ' আমি আজি জানিম চিনটেক্স অফ C++ এণ্ড প্ৰেক্টিকেল বেছ। প্ৰথমতে আমি জানিব চেষ্টা কৰিম চিনটেক্স অফ C++ কেনেকৈ লিখা হয়। প্ৰথম প্ৰগ্ৰেমিংটো C++ত ইউজিং নেম স্পেচ std। C++ প্ৰথমটো এট্ৰিবিউট হয়, এইটো এটা নেম স্পেচ ব্যৱহাৰ কৰা হয়। এইটো আপুনি জানিব লিখিব লাগিব। তাৰপিছত আমি ইনক্লুড কৰিম iOS ষ্ট্ৰীম। এইটো এটা লাইব্ৰেৰী হিডাৰ হয়, লাইব্ৰেৰী আমি ইনক্লুড নকৰি আমি এটা চিঅ'ত বোলে এই এট্ৰিবিউটটো প্ৰিণ্ট কৰিব নোৱাৰিম কিবা এটা। তাৰপিছত আমি লিখিম ইণ্ট মেইন। ইণ্ট হৈছে এটা ডাটা টাইপছ। C++ ডাটা টাইপ 4টা থাকে। প্ৰথমে 3টা বিষয় জানিম, বুল, ইণ্ট আৰু ফ্লোট। তাৰপিছত আমি জানিম ইণ্ট ৰিটাৰ্ণ টাইপৰ ওপৰত নিৰ্ভৰ কৰে। যেনেকৈ ৰিটাৰ্ণ টাইপ মই 0 লিখিছোঁ। ইণ্ট এটা হৈছে, ইণ্টৰ ফুল ফৰ্ম হৈছে নাম্বাৰ। ইণ্টত নাম্বাৰ ব্যৱহাৰ কৰে। ৰিটাৰ্ণ টাইপ যিহেতু 0, সেইকাৰণে ইণ্ট 0 লিখা হৈছে। তাৰপিছত আমি চিআউট লিখিছোঁ হেল্ল' ৱৰ্ল্ড। তাৰপিছত লিখিছোঁ ছেমিকলন। আপোনালোকে যদি ছেমিকলন নিলিখে কম্পাইলাৰ এক্সিকিউট কৰিব নোৱাৰে, কম্পাইলাৰ আপোনাক ৱাৰ্ণিং দিব। তাৰপিছত চিআউট হেল্ল' ৱৰ্ল্ড লিখিলোঁ। তাৰপিছত ৰিটাৰ্ণ 0 পাছতো আপোনালোকে ছেমিকলন দিব লাগিব। আৰু ক'ৰবাত যদি পেৰেণ্ঠেছিছ থাকি গৈছে ভালদৰে এবাৰ চাই ল'ব এক্সিকিউট কৰাৰ সময়ত। যদি আপুনি নকৰে তেতিয়া মানে নাই, তেতিয়া আপোনালোকক কম্পাইলাৰটোৱে সহায় কৰি দিব কোনটো লাইনত ভুল আছে। চ' আমি এতিয়া জানিবলৈ চেষ্টা কৰিম C++ৰ গো টু প্ৰেক্টিকেল বেজত আমি চেষ্টা কৰিম প্ৰেক্টিকেল জানিবলৈ। এইটো আমি ডেভ C++টো অ'পেন কৰিলোঁ। এইটো আপুনি গুগলৰ পৰা ইনষ্টল কৰিব পাৰিব। মই আপুনি লিংক দি দিম ডিছক্ৰিপশ্যনত, ভিডিঅ' ডিছক্ৰিপশ্যনত। ডাইৰেক্ট আমি নিউ ফাইল এটা অ'পেন কৰিম। তাৰপিছত এক ছেভ এজ কৰিব লাগিব। তাৰপিছত ফাইললৈ যাম, তাৰপিছত এক ছেভ এজ কৰিম। কিন্তু আপুনি Ctrl+C+S নেমাৰিব, সেইটো কাম নকৰে। তাৰপিছত আমি এটা ছেভ কৰিম নামত। ইয়াক মই ছেভ কৰিছোঁ মাই ফাৰ্ষ্ট C++। তাৰপিছত আপুনি এক্সটেনশ্যন দিব নালাগে, তলত লিখা থাকে ছেভ এজ টাইপ বুলি। তাৰপিছত আমি ইয়াত আমি বেছিক চিনটেক্সটো লিখি লওঁ, ইউজিং নেম স্পেচ std। তাৰপিছত ছেমিকলন। তাৰপিছত আমি লিখিম include iOS ষ্ট্ৰীম। তাৰপিছত লিখিম init main ব্ৰেকেট, তাৰপিছত পেৰেণ্ঠেছিছ। তাৰপিছত লিখিম আমি এটা প্ৰিণ্ট কৰিব বিচাৰিছোঁ। মই প্ৰিণ্ট কৰাৰ
এট্ৰিবিউটত লিখিম যে চি আউট, লিখিম হেল্ল' ৱৰ্ল্ড দিছ ইজ মাই ফাৰ্ষ্ট প্ৰগ্ৰেমিং, বা যি লিখক আপোনাৰ মৰ্জি। তাৰপিছত লাইনটোৰ শেষত ছেমিকলন দিবলৈ নাপাহৰিব, নহ'লে কম্পাইলাৰে আপোনাক এক্সিকিউট নকৰিব। তাৰপিছত এটা ৰিটাৰ্ণ টাইপ আমি দিব লাগিব। আপুনি এক্সিকিউটৰ চাই লওক কোনটোৰ কি দবালে এক্সিকিউটৰ ৰান হয়, F11 টিপিলে হয়। তাৰপিছত আমি ৰিটাৰ্ণ এটা দিম, ৰিটাৰ্ণ 0 দিম। 0 এটা ইণ্ট হয়, ইণ্ট মানে নাম্বাৰ হয়, সেইকাৰণে আমি ইণ্ট মেইন লিখোঁ। তাৰপিছত আমি এক্সিকিউট কৰিবলৈ চেষ্টা কৰিছোঁ, এক্সিকিউট হৈ আছে, টাইম লাগে। প্ৰথমতে কম্পাইলাৰটোক exe ফাইললৈ সলনি কৰে, তাৰপিছত এক্সিকিউট কৰে। দেখিছে আপুনি হেল্ল' ৱৰ্ল্ড ছাবস্ক্ৰাইব মাই চেনেল, মই টাইপ কৰিছিলোঁ, টাইপ হৈ গ'ল। আপোনালোকে এনেকৈ লিখিব পাৰিব। মই আৰু বেলেগকৈ লিখিবলৈ চেষ্টা কৰিছোঁ। মই লিখিম এবাৰ দিছ ইজ ফাৰ্ষ্ট প্ৰগ্ৰেম। তাৰপিছত মই এক্সিকিউট কৰিব চেষ্টা কৰিছোঁ, এক্সিকিউট হয় নাই, এক্সিকিউট হ'বই, এইটো কোনো সন্দেহ নাই, কাৰণ ইয়াত মই চবতে শুদ্ধকৈ লিখিছোঁ। আপুনি শুদ্ধকৈ লিখিলে আপোনাৰ হ'ব। যদি কিবা এটা খেলি মেলি হয় মোক কমেণ্ট কৰিব। মই dev C++ লিংকটো ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা ইনষ্টল